頬部のこねこねやひからむけやもにおどそくめりれとみそんじゅわご Namaskar bondhokol moi Divya si aji bohu dinamurot apnalokor karone eta vlog loi aisu biar vlog jetu mu ekraki bhonti biya asile ghoro usrote tat goisilu aru bhabilu kon kon dekhai du amar ghoro usor biya keneke ki hoise aru vlog tu hekolake sai jabo ইয়াঘর বহুত আগকে ডেক লগাই রাখিছিলে হেৰি কাৰণে মই মিউট কৰি দিলো আৰু প্ৰথম পৰাই মই ভয়জেবাৰে কৰি দিছো আপোনালোকক ইয়া দেখিছেনে এটো সাইডৰ পৰা অকমান দেখাই দিছো বিয়াৰ পেণ্ডেলটো বহুত ধুনিয়াকে সজাইছিলে ইয়া কইনা কইনা সব দি গৈছে সকলোকে কইনাক মই দেখাম আপোনালোকক এজনী হৈছে কৃষ্ণা মাজে সময়ে তাই আকৌ ঘৰলৈ যাবলৈ কৈ আছে মোক যিহেতু আহি বহিছোঁহে তাই যাবলৈ লাগে ঘৰলৈ সেইকাৰণে অকণমান ফটোকে উঠালোঁ তাইক এইজনী হৈছে আমাৰ মৰম লগা কইনাজনী তাইক মই অকণমান এনেধৰণে উঠাই দিলোঁ দেখিছেনে আৰু যিহেতু এতিয়া তাই গা ধুবলৈ যাব ওলাইছিলে গা ধুৱাব হ'ল সন্ধিয়া সেইকাৰণে তাই খাৰুবিলাক খুলি ৰাখিছিলে তথাপিতো অকণমান যেতিয়া মই ভিডিঅ' কৰিলোঁ এনেকৈ উঠাই দিলোঁ আৰু পাছত ভালদৰে আকৌ খাৰু ফিল্ডত মই তাইক দেখাম আৰু মেহেন্দিও অকণ অকণ তাইক দেখাই দিছোঁ বহুত ধুনীয়াকৈ মেহেন্দি লগাইছিলে তাইৰ লগৰ ছোৱালীয়ে লগাই দিছে মেহেন্দি আৰু মোৰ মিষ্টাৰো কৈছিলে যে তেওঁকো অকণমান কাষতে লৈ তেওঁকো অকণমান উঠাই দিলোঁ মিষ্টাৰে দেখিছেনে আৰু কৃষ্ণাৰ লগত তেওঁলোক গৈছিলে ফটো মাৰিবলৈহে মই ভিডিঅ'কে কৰি দিলোঁ আৰু পাছত ময়ো গৈ পেলাই এখন দুখন ফটো মাৰিলোঁ কইনাৰ লগত এগৰাকী হৈছে কইনাৰ বায়েক তাই বহুত মৰম লগা দেখিবলৈ নাম হৈছে মনুকণ আৰু এইগৰাকী হৈছে কইনাৰ লগৰ ছোৱালী আৰু চবতকৈ ফূৰ্তিটো লগৰ ছোৱালীয়ে লাগে ন নহয়নে বাৰু তেওঁলোকো পূৰা ধুনীয়া হৈ আছে বিয়াৰ দিনাখন মই অকণ অকণ উঠাই দিলোঁ তেওঁলোককো যিহেতু ভাগৰ লাগিছিলে কাৰণে অকণমান শুইছিলে আৰু এইটো ছাইডতো আছে তাই আৰু এজনী লগৰ যিহেতু কইনাক মেকআপ কৰি দিছে এইগৰাকীও তাইৰ লগৰে তাৰপিছত দেখিলোঁ মোৰ আৰু কৃষ্ণাৰ অকণমান লোক কি কি এনেকৈ আহিছিলোঁ আমি দিনৰ ভাগত যিহেতু আমি ভিডিঅ' কৰিবলৈ নহ'ল ৰাতি অহা সময়কণতে মই অকণ অকণ ভিডিঅ' কৰি দেখাই দিলোঁ মই কি পিন্ধি আহিছিলোঁ আৰু কৃষ্ণা পূৰা নাচি আছে ললিপপ খাই আৰু মই পূৰা এনেকৈ আহিছোঁ তো কেনেকুৱানো পাই দেখিছে আপোনালোকে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তো বলকচোন এতিয়া কইনাই কি কৰিছে চাওঁগৈ ইয়াত দেখিছেনে কইনাক এতিয়া গা ধুৱাবলৈ উলিয়ালে গা ধোৱা আগমুহূৰ্তত তাইক যিহেতু মাহ হালধি লগোৱা হয় আৰু এয়া মাকে কান্দি কান্দি পূৰা ক'ব নোৱাৰা হৈ আছে সেয়াও মই অকণ অকণ দেখাই দিলোঁ আপোনালোকক যিহেতু বয়সটো দিব পৰা নাই বাহিৰত ডাঙৰকৈ ডেক লগাই ৰাখিছে সেইকাৰণে মই মিউট কৰি দিছোঁ এয়া কইনাৰ বায়েকে দৰা অহাৰ আগমুহূৰ্তত লাইট মেকআপ কৰিছে মেকআপ মানে কি অকণমান আই মেকআপ কৰিছে আৰু জাষ্ট ৰোজ পাউডাৰটো লগাইছে তাতকৈ একো নাই যিহেতু তাই ফাউণ্ডেশ্যন কিবাকিবি একোৱে নলগাই বোলে তথাপিতো তাইক ইমানেই মৰম লাগিছে কি ক'ম আৰু সেইকাৰণে তাইক মই আঁতৰৰ পৰা ভালদৰে দেখাম এতিয়া এয়া দেখিছেনে বহুত মৰম লাগিছে যিহেতু তাই বোকা হয় সেইকাৰণে বেছি মেকআপ নকৰিলেও হয় এয়া হ'ল কইনা
Dora hi pale hi Dora ohara akmotote taik uliai koi koina ready ya dekhisene taik koman moi photo marilu dui jonie aru kon uthai disu jeto ta kon bhoy kaisile parno kori ase to bahiya to hokolokini tik tak hoi goise moi bahira kon dekham ge ya dekhisene etu side or etia হোম পুৰিবলৈ ইয়াৰ ৰেডি কৰি ৰখা হৈছে আৰু ইয়াত আহি দৰা ঘৰৰ মানুহবিলাক বহিব আৰু এইখিনিত হোম পুৰিব যিহেতু এতিয়ালৈকে দৰা অহাই নাছিলে সকলোবিলাকে আহিছে বুলি ৰৈ আছেহি বাটতে আছে আগভেটি আছিলে দৰা তো আমি অকণমান আগফালৰ পৰা আহি উঠাই দিলোঁহি ইয়াৰ লগৰ ছোৱালীবিলাক আহিও এইখিনিতে ৰৈ আছেহি তো সকলোকে অকণ অকণ উঠাই দিছোঁ এয়া হৈছে আমাৰ নবৌ গোটেইকেইগৰাকীয়ে আমাৰ নবৌ হয় তেওঁলোককো অকণ অকণ উঠাই দিছোঁ তেওঁলোকে ভাবিছিলে ফটো মাৰিছোঁৱে বুলি মই কিন্তু অকণমান ভিডিঅ' কৰিয়ে ৰাখিলোঁ এইটো ছাইডত আমাৰ মামী এয়াও আমাৰ নবৌ দুয়োগৰাকীয়ে নবৌ আৰু এজনী এজনী ভণ্টি তেওঁলোকো অপেক্ষা কৰি আছিলে দৰা আহি পাব পাব বুলি তো তেওঁলোক বহি থকা সময়খনতে মই অলপ ভিডিঅ' কৰি ৰাখিলোঁ এই আজি আমাৰ বিয়াঘৰত শেষ হ'ব হৈছেগৈ আৰু ৰাতিটো শেষ হোৱা মুহূৰ্তত সকলোকে এবাৰ এবাৰ মোৰ ব্লগত ৰাখি থ'লোঁ
চিন হিচাপে ইয়াৰ লগৰকেইজনী বৰ মৰম লগাও ইহঁতি। তো ভাল লাগিলে ইহঁতকো লগ পাই। ইয়াৰ দৰা পালেহি আগত ইয়াৰ আগচি আছে দেখিছেনে ল'ৰাবিলাকে বহুত গৰম ফুটাইছে। আগলৈ যোৱা নাই আমি এইডোখৰ পৰা মই অকণ অকণ উঠাই দিছোঁ। Bad the sun.